আজি পুৱা 10 বজাত পত্ৰাংগাঁৱৰ পৰা ফোন কৰি জনায় যে এজনী ছোৱালী ছুইচাইড হৈছে। সেইমতে মই গ'লোঁ আৰু চাৰ্কুলক যাক খবৰ দিয়া হ'ল, অ' চি ছাৰক জনোৱা হ'ল, এছ পি ছাৰক জনোৱা হ'ল। ছোৱালীৰ নাম আছিলে বিনীতা শইকীয়া, 21 বছৰ, বাপেকৰ নাম থানেশ্বৰ শইকীয়া, পত্ৰাংগাঁও। তাই মানে কলেজত পঢ়িছে নয়াবজাৰ, আৰু পি এমৰ কাৰণে পঠাই দিয়া হৈছে কাগজ পত্ৰ। আজি পুৱা 10 বজাত পত্ৰাংগাঁৱৰ পৰা ফোন কৰি জনায় যে এজনী ছোৱালী ছুইচাইড হৈছে। সেইমতে মই গ'লোঁ আৰু চাৰ্কুলক যাক খবৰ দিয়া হ'ল, অ' চি ছাৰক জনোৱা হ'ল, এছ পি ছাৰক জনোৱা হ'ল। ছোৱালীৰ নাম আছিলে বিনীতা শইকীয়া, 21 বছৰ, বাপেকৰ নাম থানেশ্বৰ শইকীয়া, পত্ৰাংগাঁও। তাই মানে কলেজত পঢ়িছে নয়াবজাৰ, আৰু পি এমৰ কাৰণে পঠাই দিয়া হৈছে কাগজ পত্ৰ।